কৰিব লাগিব, অলপ সময় লাগিব। এই মুহূৰ্তত মই এতিয়া অহাৰ পিছত শুনিলোঁ যে চাইল্ড ৰাইটছ কমিশ্যনাৰ কমিশনাৰ ছাৰ আহি আছে। গতিকে তেখেতসকলে চাইল্ড ৰাইটছৰ ক্ষেত্ৰত যিখিনি কৰিব লাগে বা যিখিনি কেনেকৈ যুগেনাই যিটো বাচ্চাৰ লগত মানে ঘটনাটো ঘটিছে তাৰ 18 বছৰৰ তলত যিহেতুকে জুবেনাইল হেৰিত আছে সি চাগে কাষ্টডিত, গতিকে তেখেতসকলৰ কি বিচাৰ হ'ব নহ'ব সেইখিনি কথা আমি চাইল্ড ৰাইটছ কমিশ্যনৰ কমিশনাৰ ছাৰ বা মেডাম যোনে আহিব তেখেতসকলৰ পৰা হয়। গতিকে আপোনালোকে ইয়াত 7 জন শিক্ষক বেলেগৰ পৰা প্লেচ কৰক, কাৰণ মই ৰাইজৰ স্বাৰ্থত, ডিচিপ্লিনৰ স্বাৰ্থত, আমাৰ আইনসংগত কাৰ্যক্ৰমণিকাৰ স্বাৰ্থত কৈছোঁ। নহ'লে আজিতো আমি ভদ্ৰভাৱে কৈ আছোঁ, সকলোবিলাকতো মোৰ দৰে বা প্ৰতাপ ডেকাৰ দৰে সহনশীল মানুহ নহ'বও পাৰে। সহনশীলতা যাৰ বেছি সেই সহনশীলতাৰ ভংগ হ'লে কিন্তু একশ্যনটো বৰ ড্ৰাষ্টিক হৈ পাৰে। স্কুলত গ'লোঁ বা মানুহখিনিৰ লগত মই যেতিয়া কথা পাতিলোঁ তেওঁলোকৰ মানে যিটো উদ্দেশ্য মানে তেওঁলোকে বিচৰা মনৰ হেৰিটো বুজিলোঁ যে শিক্ষকসকলৰ নেগলিজেঞ্চিৰ কাৰণে হয়তো কেছটো এনেকুৱা ধৰণৰ হ'ল, কিজানি তেওঁলোকে লগে লগে কিবা কৰিলে হয়তো বাচ্চাটো বাচিলেহেঁতেন, এনেকুৱা ধৰণৰ চবৰে মনত আহে নহয় জানো। এটা ল'ৰা হেৰাই গৈছে যিহেতুকে, তেওঁলোকৰ আপীলটো আছিলে যে এই শিক্ষকখিনি কোনোবা দূৰৰ ডিষ্ট্ৰিক্টত ট্ৰেঞ্চফাৰ কৰি দিব লাগে। মই ক'লোঁ যে ট্ৰেঞ্চফাৰ কৰাটো বৰ ইমান সহজ প্ৰক্ৰিয়া নহয়, অলপ দীঘল হ'ব, আৰু কিন্তু মই কিবা ব্যৱস্থা কৰিম, মই ইণ্টাৰনেলি মই এটা চিন্তাধাৰা চৰ্চা কৰিছোঁ। তাৰপিছতে মই আমাৰ বুঢ়ীনগৰ প্ৰিন্সিপালৰ লগতো ডিছকাছ কৰিলোঁ, তেওঁ আছিলে মোৰ লগতে তাতে যোৱাৰ পিছত। তাৰপিছত ৰাতি আমি আহি ডি চি অফিচত মিটিং হোৱাৰ পিছত ডি চি ছাৰক সেই ফিনেন্সিয়েল কম্পেনচেশ্যনৰ কাৰণে ক'লোঁ। তাৰপিছত এছ পি ছাৰো আছিলে, আমাৰ চাইল্ড ৰাইটছৰ কমিশ্যনাৰ ছাৰো আছিলে, গোটেইখিনি কথা আমি ডিছকাছ কৰি ডাইৰেক্টৰ মেডামৰ লগতো কথা পাতিলোঁ। পাতি ৰাতি আমি কালি প্ৰায় 10টা বাজিছে আমাৰ ইয়াতে অৰ্ডাৰকেইটা ওলালোঁ, ওলাই মানে আমাৰ গোটেইখিনি টিচাৰ সেই সিদিনাখন প্ৰেজেণ্ট থকা পদুমপুখুৰী ষ্টাফটো, সেই ষ্টাফটোক আমি বেলেগ স্কুলৰ লগত মানে এটাষ্টিক নহয় তেওঁলোকৰ ছাৰ্ভিচটো ৰেণ্ডাৰ কৰিবলৈ ক'লোঁ। কাৰণ তেওঁলোককতো এই পটককৈ নোহোৱা কৰি দিব নোৱাৰি, বা ঘৰত ছাছপেণ্ড কৰিলেও ঘৰত বহি থাকিব, স্কুলখনৰো ক্ষতি হ'ব, বা আল্টিমেটলি ছাছপেনশ্যন মোৰ বোধেৰে নট এ পানিছমেণ্ট। তো ছাসপেন্ড কৰি দিলে তেওঁলোকে আৰামে পাব, তাৰপিছতে কেছ কৰি আকৌ ৰিমেইনিং পইচাখিনিও পাই যাব। চ' মই মানে তেওঁলোকক অন্য স্কুলত তেওঁলোকৰ ছাৰ্ভিচটো ৰেণ্ডাৰ কৰাৰ কাৰণে এটা অৰ্ডাৰ কৰিলোঁ, আৰু ইমিডিয়েটলি তেখেতসকলৰ দৰমহা বন্ধ কৰাৰ এটা অৰ্ডাৰ কৰিছোঁ। এই মাহৰ পৰা মই বন্ধ কৰিছোঁ আনটিল ফাৰ্ডাৰ অৰ্ডাৰ, মানে ছেপ্টেম্বৰৰ দৰমহাটোৰ পৰা আৰম্ভ কৰিছোঁ, যাতে তেওঁলোকে ইমিডিয়েটলি এটা ফাইনেন্সিয়েল ক্ৰাইচিছত পৰে। কাৰণ নিজৰ যদি তেওঁলোকে ভুল কৰিছে সেইটোৰ পানিছমেণ্টটো পাবই লাগিব। তো সেইটো হয়তো আমি তেওঁলোকৰ যদি এতিয়ালৈকে যিহেতুকে তদন্ত চলি আছে, আমি ডাইৰেক্টলি কাকো দোষাৰোপো কৰিব নোৱাৰোঁ, যিহেতুকে এছ পি ছাৰ নিজেই আই অ' হিচাপে কাম কৰি আছে তাতে, কালি যিখিনি গম পালোঁ। চ' আনটিল ফাৰ্ডাৰ অৰ্ডাৰ, আমি ফ্ৰম দিছ মান্থ উই হেভ ব্লক দিয়াৰ চেলাৰী অলৰেডি একৰ্ডিংলি ইনফৰ্ম দ্য ট্ৰেজাৰী অফিচাৰ ইন অল হেড মানে হায়াৰ অথৰিটি। আৰু বুঢ়ীনগৰ ছিনিয়ৰ ছেকেণ্ডেৰী প্ৰিন্সিপালক আমি পদুমপুখুৰী স্কুলখনৰ দায়িত্ব টেম্পৰাৰিলি দিছোঁ, আৰু তেখেতৰ টিচাৰেৰে সৈতে আমাৰ স্কুলখন কণ্টিনিউ কৰাৰ কাৰণে আমি আদেশ দিছোঁ। দৰমহাটো ষ্টাফৰ সিদিনাখন যিকেইজন প্ৰেজেণ্ট আছিলে, কাৰণ এগৰাকী হেনো চি চি এল মেটাৰনিটি লীভত আছে, এগৰাকী বি এডত আছে, আৰু এগৰাকী সিদিনাখন কেজুৱেল লীভ, ৰাতিপুৱা 6টা বজাতে তেওঁ এপ্লিকেশ্যন দি তেওঁ ছোৱালীৰ অসুস্থতাৰ কাৰণে গুৱাহাটী গৈছিলে। চ' যোনে তাতে নাছিলে সিদিনা তেওঁলোকক আমি ধৰা নাই। তাৰে এজন কিষাণ শৰ্মা, তেখেতে স্কুল আজিও কণ্টিনিউ কৰিছে, বুঢ়ীনগৰ ছিনিয়ৰ প্ৰিন্সিপালৰ লগত তেওঁ যোগাযোগ মানে সহযোগ কৰি কেনে স্কুলখন চলাই নিব। খুব ভালকৈ মিড ডে মিল হোৱা বুলি মই খবৰ লৈছোঁ, মিড ডে মিলো খুব ভালকৈ চলিছে। এইখিনিয়ে আমাৰ মানে মেইন কাম কৰাখিনি। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।